তুমি এই পুরস্কার যে লৈ আছা, ক'ত পাইছা? কোচবিহাৰত পাইছোঁ। কোচবিহাৰত কি কিহত অংশগ্ৰহণ কৰি পাইছা? মই ডান্সত আৰু হেৰি মডেলিঙত, মডেলিঙত মই ডান্সত এটা ট্ৰফি আৰু গিফ্ট হেম্পাৰ আৰু এটা হেৰি চাৰ্টিফিকেট। আৰু ফেশ্বনত? ফেশ্বনত এই ক্ৰাউন এটা, এটা ট্ৰফি আৰু এটা এনেকুৱা। তুমি ফেশ্বন কেতিয়া কেতিয়াবা কৰা? মই 2 বছৰ হৈছে। 2 বছৰ হৈছে। নৃত্য কেতিয়াবা কৰা? 3 বছৰ। 3 বছৰ বয়স হ'বাই এই পুৰস্কাৰ পাই তোমাৰ কেনেকুৱা অনুভৱ হৈছে? ভাল হৈছে। মই সেমি ক্লাছিকেল কৰোঁ, হিপ হপ কৰোঁ আৰু সেই কৰা কথা কৰা ন। Okay.